নমস্কাৰ আপোনালোকে ইতিমধ্যে গম পাইছে এলপি আৰু ইউপিৰ কাৰণে শিক্ষক নিযুক্তিৰ সাৰ্কুলাৰ দিছে এলপিৰ বাবে আছিলে 3800টা পোষ্ট আৰু ইউপিৰ বাবে আছিলে 1750টা পোষ্ট টোটাল 5550টা পোষ্ট আছিলে এতিয়া চাওক আবেদন প্ৰক্ৰিয়া অনলাইন আবেদন প্ৰক্ৰিয়া কিন্তু আৰম্ভ হৈছে আজি স্টেপ বাই স্টেপ দেখুৱাম কেনেকৈ আবেদন কৰিব আৰু যদি সাৰ্কুলাৰ ভিডিও কেইটা চোৱা নাই তেনেহলে মোৰ চেনেলত ভিজিট কৰি চাই ল'ব পাৰে এতিয়া এপ্লাই কেনেকৈ কৰিম আপোনালোকে ডিৰ ওয়েবসাইটৰ পৰাও আবেদন কৰিব পাৰিব নাইবা মোৰ চেনেলত ভিজিট কৰি মোৰ চেনেলত ভিজিট কৰাৰ পিছত ইয়াত ভিডিওত ক্লিক কৰি দিব ভিডিওত ক্লিক কৰি দিয়াৰ পিছত এনেকৈ ভিডিও কেইটা দেখা পাব ইয়াত এলপিৰ এটা এডভাৰটাইজমেন্ট দিয়া আছে আৰু এটো ইউপিৰ বাবে এডভাৰটাইজমেন্ট এটা দিয়া আছে আপোনালোকে যিকোনো ভিডিও এটাত ক্লিক কৰি দিব ভিডিওটো তলৰ পিনে গৈ মোৰত ক্লিক কৰি দিব মোৰত ক্লিক কৰি দিয়াৰ পিছত ইয়াত চাব অনলাইন এপ্লাই লিংক এলপি আৰু ইউপিৰ বাবে দুটা দিয়া আছে যিকোনো এটা লিংকত ক্লিক কৰি দিলে হ'ব মই এলপিটোত ক্লিক কৰি দিছো ক্লিক কৰি দিয়াৰ পিছত এনেকুৱা এটা পেজ আহিছে ওপৰৰ পিনে এডভাৰটাইজমেন্টটো ডাউনলোড কৰি ল'ব পাৰিব সাৰ্কুলাৰটো আৰু মোৰ ভিডিও ডেসক্ৰিপচনতো দিয়া আছে তাৰ পৰাও এই নোটিফিকেশনটো ডাউনলোড কৰি ল'ব পাৰিব এতিয়া চাওক লোয়াৰ প্ৰাইমাৰী এণ্ড আপাৰ প্ৰাইমাৰী এই ক্লিক হিয়াৰ যেটো আছে এই ক্লিক হিয়াৰত ক্লিক কৰি দিব লাগিব ৰেজিষ্ট্ৰেচন কৰাৰ পিছতহে আপুনি এপ্লাই কৰিব পাৰিব ইয়াত চাওক প্ৰথমতে লগইন পেজটো দেখাই দিছে যদি আপুনি ৰেজিষ্ট্ৰেচন কৰা হোৱা নাই তেনেহলে ৰেজিষ্ট্ৰেচন কৰি ল'ব লাগিব প্ৰথমে এতিয়া দেখুৱাম কেনেকৈ ৰেজিষ্ট্ৰেচন কৰে এই এপ্লাই অনলাইন নিউ ৰেজিষ্ট্ৰেচন ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত এনেকৈ proceed to apply ইয়াত ক্লিক কৰি দিব ইয়াত ক্লিক কৰি দিয়াৰ পিছত এনেকুৱা এটা ৰেজিষ্ট্ৰেচন কৰা পেজ আহিব ইয়াত আপুনি লোয়াৰ প্ৰাইমাৰী বা আপাৰ প্ৰাইমাৰী যেটোত এপ্লাই কৰিব বিচাৰে হেতু সিলেক্ট কৰি দিলা হল আৰু এপ্লাই টেট আসাম টেট সেন্ট্ৰেল টেট আসাম টেটটো সিলেক্ট কৰিলো এতিয়া ফাৰ্স্ট নেম দিব লাগিব ক্যান্ডিডেটৰ ফাৰ্স্ট নেম তাৰ তলত লাষ্ট নেম দিব মিডল নেম আৰু লাষ্ট নেম তলত দিব ক্যান্ডিডেটৰ মোবাইল নম্বৰ এই মোবাইল নম্বৰত কিন্তু পাসওয়ার্ড যাব এই পাসওয়ার্ডৰে লগইন কৰিব লাগিব এনেকৈ তলত দি আছে ক্ৰিয়েট পাসওয়ার্ড ইয়াত পাসওয়ার্ড এটা মই ক্ৰিয়েট কৰি দিলো পাসওয়ার্ডটো ক্ৰিয়েট কৰিবলৈ হলে স্মল লেটাৰ ক্যাপিটাল লেটাৰ নাম্বাৰ দিব লাগিব আৰু স্পেশাল ক্যাৰেক্টাৰ এটা দিব লাগিব টোটাল এনেকৈ 8টা হ'ব লাগিব ইয়াৰ পিছত তলত সাবমিটত ক্লিক কৰি দিব সাবমিটত ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ ৰেজিষ্ট্ৰেচন হৈ গল এতিয়া লগইন কৰিব লাগিব আপুনি যদি মোৰ চেনেলত নতুনকৈ আহিছে তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব আৰু কাষত থকা বেল আইকনটো দবাই ল'ব এই লগইনত ক্লিক কৰিবলৈ হলে প্ৰথমে এই পাসওয়ার্ডটো ভৰাব লাগিব মোবাইলত যেটো পাসওয়ার্ড আহিছে সেই পাসওয়ার্ডটো ভৰাব লাগিব পাসওয়ার্ডটো ভৰাই লগইনত ক্লিক কৰি দিব লগইনত ক্লিক কৰি দিয়াৰ পিছত আপুনি যিখিনি ৰেজিষ্ট্ৰেচন কৰিছে লয়াৰ প্ৰাইমাৰী কাৰণে এইখিনি আহি যাব আৰু এতিয়া প্ৰিফাৰ্ড ডিস্ট্ৰিক্ট সিলেক্ট কৰিব দিছে আপুনি যিকিটা ডিস্ট্ৰিক্ট পছন্দ কৰে সেইকিটা সিলেক্ট কৰিব দিছে ফাৰ্স্ট প্ৰিফাৰ্ড ডিস্ট্ৰিক্ট যেটো আছে এইটো কিন্তু নিজৰ যেটো বেছি সুবিধা বুলি ভাবে সেই ডিস্ট্ৰিক্টটো সিলেক্ট কৰিব ইয়াৰ পিছত বাকি দুটা সিলেক্ট কৰি ল'ব ইয়াত কিন্তু তিনিটা সিলেক্ট কৰিব লাগিব এতিয়া ওপৰত এপ্লাই ফৰ দা পোষ্ট লয়াৰ প্ৰাইমাৰী স্কুল এটো ওপৰত সিলেক্ট কৰা আছে এতিয়া এড্ৰেছটো পাৰ্সোনাল ডিটেইলছটো দিব লাগে ইমেইল আইডি নেম এইবোৰ আহিছে এতিয়া ডেট অফ বাৰ্থটো ভৰাই দিব লাগে ডেট অফ বাৰ্থ জেন্ডাৰ কাষ্ট ক্যাটাগৰী এইবোৰ আৰু ৰাইট সাইডে ফাদাৰ নেম মাদাৰ নেম গাৰ্জিয়ান নেম মেৰিটেল ষ্টেটাস স্পাউস নেম মোবাইল নম্বৰ গাৰ্জিয়ান মোবাইল নম্বৰ এনেকৈ এইবোৰ ভৰাই দিব লাগিব আৰু ইয়াত প্ৰেজেন্ট এড্ৰেছ আৰু পাৰ্মানেন্ট এড্ৰেছ দিব লাগিব যদি আপোনালোকৰ প্ৰেজেন্ট এড্ৰেছ আৰু পাৰ্মানেন্ট এড্ৰেছ একে আছে তেনেহলে এই ইয়াত টিক মাৰ্ক দিব এটা টিক মাৰ্ক দি ইফালে are you Indian citizen yes if yes how কেনেকৈ by birth by descent ইয়াত আপোনালোকে চাব by birth জন্মৰ দ্বাৰা by descent বংশৰ দ্বাৰা আৰু ৰেজিষ্ট্ৰেচন আছে ৰেজিষ্ট্ৰেচন মানে গমে পায় পঞ্জীয়ন এইবোৰ এটা সিলেক্ট কৰি ল'ব মই by birth টো সিলেক্ট কৰি লৈছো এতিয়া are you permanent resident of Assam মই yes দিছো represented in sport no দিছো cultural activity ইয়াতো no দিছো are you member of NCC এটোটো no যদি BC সার্টিফিকেট আছে দিব পাৰে আৰু ফিজিক্যাল হ্যান্ডিক্যাপ যদি আছে দিব পাৰে এতিয়া সক SSLC পাসিং ইয়াৰটো দিছো দিয়াৰ পিছত বেটাৰমেন্ট দিছিলে নেকি আপুনি হায়াৰ সেকেন্ডাৰীত মাৰ্ক বঢ়াৱাৰ কাৰণে যদি দিয়া নাই তেনেহলে নো কৰি দিব আৰু যদি দিছে ইয়েস কৰি দিব লাগিব ইয়াৰ পিছত are you science background যদি সায়েন্সৰ পৰা আহিছে তেনেহলে ইয়েস দিব আৰ্টছৰ পৰা গলে নো দিব হায়াৰ সেকেন্ডাৰী কোৱালিফিকেশন ডিটেইলছ 12 ফৰ কোৱালিফিকেশন ডিটেইলছ খিনি দিছো ৰোল নম্বৰ পাসিং ইয়াৰ টোটাল mark of 10 percentage board state এইবোৰ সিলেক্ট এইবোৰ ভৰাই দিছো ভৰাই দিয়াৰ পিছত Assam TET qualification TET roll number year of passing total mark of 10 percentage state এনেকৈ দিয়া আছে এখিনি ভৰাই দিছো এতিয়া Assam TET certificate number ভৰাই দিছো আৰু language 1 language 2 আপোনালোকে দিব আপোনালোকে মনত ৰাখিব যেতি এপ্লাই কৰিব language 1 আৰু language 2 এই দুটা কিন্তু যিখন বিদ্যালয়ত এপ্লাই কৰিব এছামিজ মিডিয়ামে হওক বেঙ্গলি হিন্দী গাৰো জীৱনবোৰ দিয়া আছে এইবোৰ কিন্তু language 1 আৰু language 2 আপনাৰ থাকিব লাগিব গতিকে ল্যাঙ্গুৱেজ 1 মোৰ এছামিজ গতিকে মই এছামিজ মিডিয়ামতে সিলেক্ট কৰি দিলো স্কুল
তলৰ পিনে চাব প্ৰফেশনাল কোৱালিফিকেশ্যন DLED BEd যাৰ যিটো আছে সেইটো সিলেক্ট কৰিব সিলেক্ট কৰাৰ পিছত ৰোল নম্বৰ পাছিং ইয়াৰ টোটাল মাৰ্ক অফ 10 পাৰ্চেন্টেজ ইনষ্টিটিউট ইউনিভাৰ্চিটি আৰু ষ্টেট এইবোৰ ভৰাই তলৰ পিনে আৰ ইউ এক্স সাৰ্ভিসম্যান যদি থাকে তেনেহলে দিব আৰ্মি নেভি দিয়া আছে নো কৰি দিলো আৰ ইউ ওয়াৰ্কিং এজ এ টিচাৰ এটো যদি আপোনালোকে কন্টেক্সুৱেলত কৰি আছে কন্টেক্সুৱেল সিলেক্ট কৰিব যদি ৰেগুলাৰ কৰি আছে ৰেগুলাৰ সিলেক্ট কৰিব আৰু যদি ষ্টেট পলত কৰি আছে ষ্টেট পল সিলেক্ট কৰিব আৰু যদি কোনো চাকৰি কৰা নাই ফ্ৰেছ ক্যান্ডিডেট তেনেহলে নো কৰি দিব ইয়াত আৰু যদি কন্টেক্সুৱেল ষ্টেট পল ৰেগুলাৰত কৰি আছে তেনেহলে এফালে স্কুলৰ নামটো দিব আৰু কোন ডিস্ট্ৰিক্টত কৰি আছে ৰাইট সাইডে এটো দি দিব আৰু তলত এটো ডিক্লেৰেশনটো টিক কৰি চেক কৰি সাবমিটত ক্লিক কৰি দিব সাবমিটত ক্লিক কৰি দিয়াৰ পিছত ইয়াত আপোনালোকে চাওক প্ৰথমে এটা ফটো আপলোড কৰিবলৈ দিছে আপোনাৰ জেপিজি নাইবা জেপিইজি ফাইল হ'ব লাগে আৰু 50 KB তলত হ'ব লাগিব আৰু এটা সিগনেচাৰ আপলোড কৰিবলৈ দিছে সিগনেচাৰটো জেপিজি নাইবা জেপিইজি ফাইল হ'ব লাগে আৰু 50 KB তলত হ'ব লাগে এনেকৈ HSLC এডমিট কাৰ্ডটো PDF ফাইল আপলোড কৰিব লাগে আৰু 300 KB তলত হ'ব লাগে এনেকৈ হায়াৰ সেকেন্ডাৰী যেটো মাৰ্কশিট আছে হেতু PDF ফাইল আপলোড কৰিব লাগে তলৰ পিনে আপলোড HSSLC সাৰ্টিফিকেট হায়াৰ সেকেন্ডাৰী সাৰ্টিফিকেট আপলোড কৰিব লাগে আৰু টেটৰ মাৰ্কশিট যেটো আছে হেতু আপলোড কৰিব লাগে ইয়াৰ পিছত টেটৰ সাৰ্টিফিকেট আপলোড কৰিব লাগে আমি যেহেতু সাৰ্টিফিকেট আৰু মাৰ্কশিট এটাই পাইছো গতিকে এটাই সিলেক্ট কৰি দিছো আৰু DLEDৰ মাৰ্কশিট যি দুটা আছে 2 ইয়াৰ্ছৰ সেই দুটাই আপলোড কৰি দিব লাগে দুটা একেলগতে PDF বনাই আৰু DLEDৰ সাৰ্টিফিকেটটো আপলোড কৰিব লাগে আৰু হাইকোৰ পিনে আছে কাষ্ট সাৰ্টিফিকেট যদি আছে এটো আপলোড কৰিব লাগে পাৰ্মানেন্ট ৰেসিডেন্সৰ কাৰণে ভোটাৰ আইডি আধাৰ কাৰ্ড ড্ৰাইভিং লাইসেন্স যিকোনো এটা আপলোড কৰিব লাগে ইয়াৰ পিছত চাওক স্মল ফ্যামিলি নৰ্মছ যেটো আছে এটো ডিক্লেৰেশনটো ডাউনলোড কৰি প্ৰিন্ট কৰি হেতু ফিল আপ কৰি সিগনেচাৰ কৰি হেতু আকৌ স্ক্যান কৰি ডকুমেন্ট বনাই আপলোড কৰিব লাগে যদি মেৰিট দিছে আৰু যদি আনমেৰিট দিছে তেনেহলে এই স্মল ফ্যামিলি নৰ্মছটো দিব নালাগে এতিয়া চাওক স্মল ফ্যামিলি নৰ্মছ যেটো আছে ইয়াত প্ৰথমতে যিজনে এপ্লাই কৰিছে তাৰ নামটো দিব লাগিব দিয়াৰ পিছত সান ডটাৰ হাজবেণ্ড ওয়াইফ অফ এটো দিব যাৰ যি সম্পৰ্ক লাগে আৰু বয়সটো দিব ইয়াৰ পিছত ৰেসিডেন্টটো দিব এড্ৰেছটো দিব ইয়াৰ পিছত ইফালে তলত যদি এলপিৰ কাৰণে এপ্লাই কৰিছে এলপি দিব আৰু যদি ইউপিৰ কাৰণে সিলেক্ট কৰিছে ইউপি দিব যিখন নোটিফিকেশন দিছে এডভাৰটাইজমেন্ট দিছে তাতে উল্লেখ কৰা আছে ভাইট নম্বৰটো যে আছে হেতু দি দিব যিজন ক্যান্ডিডেটে এই স্মল ফ্যামিলি নৰ্মছ দিছে তাৰ কেইজন লৰা ছোৱালী আছে ইয়াত দিব লাগিব আৰু নাম কেইটা ইয়াত দিব লাগিব আৰু যদি লৰা হয় তেনেহলে মেল আৰু ছোৱালী হলে ফিমেল দিব লাগিব আৰু ডেট অফ বাৰ্থটো ইয়াত দিব লাগিব এনেকৈ যি কেইটা লৰা ছোৱালী আছে এইকেইটা নাম ইয়াত দিব লাগিব ইয়াৰ পিছত ইয়াত চাওক উল্লেখ কৰিছে দুটাতকৈ বেছি চিলড্ৰেন লিভিং চিলড্ৰেন আছে তেনেহলে ডিসকোয়ালিফাই হ'ব কিন্তু ইয়াত উল্লেখ কৰি দিয়া হৈছে তলৰ পিনে ইয়াত প্লেসটো দিব আৰু ডেটটো দিব তলত ক্যান্ডিডেট জনে সিগনেচাৰ কৰিব আৰু একো নাই ইয়াতে এতিয়া হেকত সাবমিট কৰি দিব লাগে এই যেতিয়া সাবমিট কৰিব ডকুমেন্ট কেইটা সাবমিট কৰাৰ পিছত আপোনালোকে দুটা অপচন পাব এটা ক্লিক টু এডিট ইউৰ এপ্লিকেশন ফৰ্ম যদি আপুনি কিবা এডিট কৰিব বিচাৰে তেনেহলে ইয়াত ক্লিক কৰিব লাগিব এটো অটোমেটিকলি প্ৰিভিউত আহি যায় যদি আপুনি এডিট কৰিব বিচাৰে তেনেহলে এই ক্লিক টু এডিট ইউৰ এপ্লিকেশন ফৰ্মটোত সিলেক্ট কৰি দিব লাগিব গটেইখিনি চাই তলৰ পিনে ফাইনাল সাবমিট কৰিব লাগিব এনেকৈ প্ৰিভিউ কৰি তলত এনেকৈ টিকটো বহাই ফাইনাল সাবমিটত ক্লিক কৰি দিব লাগিব ফাইনাল সাবমিটত ক্লিক কৰি দিয়াৰ পিছত আপোনাক দেখুৱাব ইউ হ্যাভ কমপ্লিট ইউৰ অনলাইন এপ্লিকেশন সাকসেসফুলি এতিয়া প্ৰিন্ট এপ্লিকেশন ফৰ্ম এটা অপচন আছে এটোত ক্লিক কৰি দিব ইয়াত ক্লিক কৰি দিয়াৰ পিছত আকৌ আপোনাৰ ফৰ্মটো প্ৰিভিউ দেখাব আৰু এটো যদি PDF হিচাপে সেভ কৰি ল'ব বিচাৰে তেনেহলে তলৰ পিনে গৈ একবাৰ প্ৰিন্টত ক্লিক কৰি দিব প্ৰিন্টত ক্লিক কৰি দিয়াৰ পিছত ইয়াত চাব উপৰ পিনে মাইক্ৰসফট প্ৰিন্টটো এনেকৈ প্ৰিন্টাৰ সিলেক্ট হৈ থাকিব তলত এনেকৈ সেভ এজ PDF টোত ক্লিক কৰি দিব লাগিব ক্লিক কৰি দিয়াৰ পিছত তলৰ পিনে সেভ অপশনটো পাব ইয়াত সেভত ক্লিক কৰি দিব সেভত ক্লিক কৰি দিয়াৰ পিছত আপুনি কত সেভ কৰিব লোকেশনটো দেখুৱাইছে যত আপোনালোকে সেভ কৰিব বিচাৰে তাত সিলেক্ট কৰি ইয়াত সেভত ক্লিক কৰি দিব আপোনাৰ এপ্লিকেশন ফৰ্মখন যেটো সাকসেসফুল হৈছে এই ফৰ্মখন PDF হিচাপে সেভ হৈ গৈছে ভিডিওটো সম্পূৰ্ণ কৰি চোৱাৰ বাবে ধন্যবাদ এনেকুৱা ধৰণৰ নতুন নতুন ভিডিও পাবলৈ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো দবাই ল'ব ধন্যবাদ